ডক্টৰ বৈজয়ন্ত কেওটৰ কবিতা মই জানো তোমাৰ প্ৰেমত পৰিছোঁ। মোক বিচ্ছিন্ন কৰি মোৰ পৰা মই আঁতৰি আহিলোঁ, কিমান যে যোজন মহাশূন্যৰ পৰা মহাকাব্যলৈ। তোমাৰ চুলিৰ কিষ্কিন্ধাত হাঁহিতাল ঘঁহি নিতৌ অস্ত গৈছে মোৰ একালৰ প্ৰিয় সূৰ্য। বেদুইন বিস্মিত বৰষুণ জাকে সেতেলি পাৰিছে আকৰি যুৱতীৰ সতে তোমাৰ মৌনতাৰ চন্দন। মই অন্ধ হৈ গলো নে এন্ধাৰ চিৰাচিৰ কৰা একুৰা ধন গোলৈ হলো কবই নোৱাৰো। কব পাৰো মাথো এটা পৌনিক অংক মই অনুশীলন কৰিছো, ঘামিছো, কান্দিছো, বিচাৰি ফুৰিছো মোক। এটা ৰাহুৰ দৰে বাৰু তুমি কেনেকৈ কৰিলা গ্ৰাস মোৰ শৈশৱৰ ৰামধেনু প্ৰত্যুষৰ পোহৰ। এতিয়া কাক নোৱেৰিবা, কি স্বজন কি সজ্জন, মোৰ চিন্তাৰ সহস্ৰ বৃত্তই লেটাৰ দৰে সাৱটিছে একেটি অনাহুত কেন্দ্ৰক। মই জানো তোমাৰ প্ৰেমত পৰিছোঁ।